susuana nasali tumi sabon. Hey guys, স্বাগতম জানাইছোঁ মোৰ ইউটিউব চেনেলটোলৈ। আপোনালোক সকলো ভালে আছে নিশ্চয়, আৰু ময়ো ভালে আছোঁ। আৰু মই আপোনালোকক আজি মোৰ ইন্ট্ৰোটো দেখাম বুলি ভাবিছোঁ, মোৰ ইন্ট্ৰো দিম বুলি ভাবিছোঁ। ইন্ট্ৰো মানে মোৰ ঘৰ ক'ত, কি কৰোঁ, কি নকৰোঁ, কিমান কি পঢ়িছিলোঁ, কি কৰিছিলোঁ, সকলোখিনি আপোনালোকক দেখাম বুলি ভাবিছোঁ। আপোনালোকে ভিডিঅ'টো চাব বুলি আশা কৰিছোঁ। পোনপ্ৰথমে আপোনালোক সকলোকে মই নমস্কাৰ জ্ঞাপন কৰিছোঁ। আৰু মোৰ নাম হৈছে ভাস্বতী ডেকা। আৰু মোৰ মানে ঘৰ, অৰিজিনেল ঘৰ, তোমাৰ ঘৰ হৈছে বেহেতা চাৰিআলিৰ ওচৰত, মানে শালমৰাত। আৰু মই বিয়া হৈছোঁ মঙলদৈ। আৰু আপোনালোকে যদি মঙলদৈৰ মানে চিনিয়ে পায় তেতিয়াহ'লে কৈ দিওঁ যে মই মঙলদৈৰ মেনাপাৰাত বিয়া হৈছোঁ। আৰু মোৰ বিয়া হ'ব 3 বছৰ হৈ গ'ল বৰ্তমান। 2018 বিয়া হৈছিলোঁ আৰু এতিয়াতো 22 পৰিল সেইটো কাৰণে। তাৰপিছতে মোৰ বাচ্চা আছে, 1.5 বছৰ হ'ল। তাইৰ নামটো হৈছে অংকিতা আৰু তাইৰ নামতে মই চেনেলটো খুলিছোঁ, অংকিতা লাইফষ্টাইল বুলি। গম পাইছে চাগে যিসকলে মোৰ ভিডিঅ' চাই তেওঁলোকে। তাৰপিছতে মোৰ হাজবেণ্ডে কম্পিউটাৰৰ কাম কৰে। যিসকলে জানিব বিচাৰি আছিল তেওঁলোকক কৈ দিছোঁ যে মোৰ হাজবেণ্ডে কম্পিউটাৰৰ কাম কৰে, আমাৰ মামাজনৰ দোকানতে কাম কৰে তেখেতে। তাৰপিছতে মোৰ ঘৰত পৰিয়াল আছে। মোৰ মা ঘৰত আছে, মা, দেউতা, দাদা আৰু মই, 4 জন। আৰু মোৰ হাজবেণ্ডৰ ঘৰত আছে মোৰ শাহুমা, শহু দেউতা, মোৰ হাজবেণ্ড, মোৰ ছোৱালীজনী আৰু আছে 2গৰাকী পেহী। তাৰপিছতে মই শিক্ষাৰ ক্ষেত্ৰত ক'ব বিচাৰিছোঁ। শিক্ষাৰ ক্ষেত্ৰত মই স্কুলীয়া শিক্ষা কৰিছিলোঁ শালমৰা LP স্কুলত। তাৰপিছতে মই তাৰমানে 5ৰ পৰা মই 10ৰলৈকে গোপাল থানা স্কুলত পঢ়িছিলোঁ, যিখন দেউতা কাম কৰে তাতে, ওচৰতে হয় আমাৰ ওচৰতে, তাত পঢ়িছিলোঁ। তাৰপিছতে মই মেট্ৰিকত 1ষ্ট ডিভিজনে পাইছিলোঁ। তাৰপিছত মই পূব কামৰূপ মহাবিদ্যালয়, যিখন বাইহাটা চাৰিআলিৰ সকলোৱে জানে, সেইখনত পঢ়িলোঁ। তাৰপৰা মই হায়াৰ ছেকেণ্ডাৰী পাছ কৰিলোঁ। হায়াৰ ছেকেণ্ডাৰী মোৰ বহুত বেছি বেয়া হৈ গ'ল, মই 2nd ডিভিজন পালোঁ। হায়াৰ ছেকেণ্ডাৰী ক'ব লাজ নকৰোঁ, গোটেইখিনি যিহেতু কমপ্লিট হৈছোঁ সেইটো কাৰণে কৈ দিছোঁ। হেই গাইজ, গুড ইভিনিং। আৰু তেতিয়া ভিডিঅ'টো সেইখিনিতে এণ্ড কৰিব লগা হৈ গ'ল, কিবা কাম ওলাল সেইটো কাৰণে আকৌ যাব লগা হৈ গ'ল। জানেই নহয় বোৱাৰীৰ কাম কিমান। আৰু বাকী এতিয়া আকৌ ভিডিঅ'টো অন কৰিছোঁ আপোনালোকৰ লগত কথা পাতিম বুলিয়ে। মানে এইটো চেনেল মই অংকিতা লাইফষ্টাইল নামটো এইটো কাৰণে দিছোঁ যে মাইনা সৰুৰ পৰা ডাঙৰ হোৱা যিখিনি কিছুমান মুহূৰ্ত থাকিব সেইখিনি আপোনালোকৰ মাজত শ্বেয়াৰ কৰিম বুলি ভাবিছোঁ। আৰু পিছত যাতে তাই চাব পাৰে যে মই সৰুতে এনেকুৱা কৰিছিলোঁ, মায়ে তেনেকৈ লৈ গৈছিল, দেউতাই তেনেকৈ কৰিছিল, বা এনেকৈ আইতাৰ লগত আছিলে, অমুক তমুক, সকলোখিনি যাতে মানে তাই চাব পাৰে ডাঙৰ হৈ উঠি, সেইখিনিৰ কাৰণে মই ব্লগটো ভিডিঅ' বনাম বুলি ভাবিছোঁ। এইটো সম্পূৰ্ণ ব্লগ ভিডিঅ'ৰ ওপৰতে হ'ব চেনেলটো। আৰু তাইৰ লগত জড়িত হয়, তাৰপিছত ক'ৰবাত তেনেকৈ লৈ গ'লে তাইকো লৈ যাওঁ, আৰু তেনেকৈ ভিডিঅ'বিলাক চলাই নি আছোঁ। কিন্তু আজিলৈকে মই মোৰ কোন হয়, ক'ৰ পৰা কৈ আছোঁ, আপোনালোক সকলোখিনি মই জনোৱা নাছিলোঁ। সেইকাৰণে আজি এই ভিডিঅ'টোৰ জৰিয়তে মই আপোনালোক সকলোখিনি কথা জনাই দিলোঁ। আপোনালোকে নিশ্চয় জানিব মন যায় সকলোৰে যে ক'ৰ হয় ক'ৰ নহয়, সকলোখিনি জানিব মন যায়, মোৰো মন যায়। কিছুমান ইউটিউবাৰৰ ভিডিঅ' দেখিলে বা ক'ত ঘৰ হয় বা তেওঁলোকৰ তেনেকৈ মন যায়, সেইটো কাৰণে কৈ দিলোঁ। আৰু বহুদিনৰ পৰা ভাবি আছিলোঁ যে মই এনেকৈ চেনেল এটা খুলিম, এনেকৈ বস্তুবিলাক সাঁচি ৰাখিম।
কিন্তু ভাবোতে ৰৈ গৈছিল, খুলিব হোৱা নাছিল। আৰু এদিন মই এনেকৈ ভিডিঅ' আপলোড দিছিলোঁ, অন্নপ্ৰসন্ন আছিল মাইনা, তেনেকৈ ভিডিঅ' কৰি ভিডিঅ' আপলোড দিছিলোঁ। তাৰপিছতে ভাবিলোঁ ময়ো এনেকৈ এনেকৈ আৰম্ভ কৰি দিওঁ, তেতিয়াৰ পৰা মই আৰম্ভ কৰিছোঁ। কিন্তু ইন্ট্ৰডাকশ্যনটো দিয়া হোৱা নাছিল বাবে মই আজি তেনেকৈ ইন্ট্ৰডাকশ্যন ভিডিঅ' এটা বনালোঁ। আৰু আশা কৰোঁ আপোনালোক সকলোৱে মোৰ চেনেলটো চাব আৰু বহুত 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 বেছি মৰম দিব আৰু চেনেলটো ছাবস্ক্রাইব কৰিব আৰু আগুৱাই নিয়াত সহায় কৰি যাব। কাৰণ আপোনালোকৰ মৰমে মোৰ আশীৰ্বাদ, আৰু আপোনালোকৰ মৰম যদি পাওঁ, আশীৰ্বাদ যদি পাওঁ, তেতিয়াহ'লে ময়ো আগবাঢ়ি যাব পাৰিম। আৰু সেইখিনিয়ে কৈছোঁ আজিৰ এই ভিডিঅ'টোত। আশা কৰোঁ আপোনালোক সকলোৱে ভিডিঅ'টো চাই ভাল পাব আৰু মৰম দিব। ধন্যবাদ।